মায়াময় বেদ ধৰ্ম সবাকো ওপ কেৱলে আমাত মাত্ৰ লয় বেক বে কৰ্ম ফল তেজী তেবে প্ৰসন্ন এৰাময় বিণে বেদেকিছো আন নখানে চাৰিঅ বেদৰ তত্ত্ব অৰ্থ এনে মনোত প্ৰথমে ব্ৰহ্মা কহিলা হৰিষি পাছে জানিলন্তেদ শবে্তৰা তাত পাছে পাৰিলে সুৰা সুৰশী ধনাগ বেদক মন পে লাগ মতি কৰি বেদক ব্যাখ্যান অ নিজৰ ভকত তেজীবো যাম কেহ হ'বলৈ বেদে কঐ যজ্ঞ ব্ৰ তদানে কৃষ্ণ কেহুবলৈ ক্ষুদ্ৰদেৱ পূজাতিৰ্থ স্নানে ইয়েৰাম কেহু বোল ঐ বেদে কব জ্ঞানতে সে গতি গুণৰ ইচ্ছায়ে বুজে জাৰ যে নমতী অৰা কন্দমতী শাস্ত্ৰ নকদে বিচাৰ কৰৈ কুল ধৰ্ম পূৰ্ব পুৰুষ কতো এৰি লৈ কতো পাখদৰ মহ যাই মোক নপৱে অধম অধতি চাৰৈ কৰ্ম হুক দুখে ৰাতি দিনে জ্ঞানটো নাহি কৈ গতি ভকতি বিহ আনে নজানয় ইটো বেদৰ বিচাৰে এতেকে ভকতিপন্থ সন্মত আমাৰ আৰম ভকত জন যেন হোস বিপৰীত স্বপ্নতো নে দেশানী কৰ্মিকদাসুকৰ মনত সন্তোষ আখৰি ভকতৰ অসু ময়দুৰাম জানি মোক ভকত সকলে দেখে মিছা ইন্দ্ৰ ব্ৰহ্মাপদকো নকৰে মনে ইচ্ছা মোকুতি পৰমপদ তাতো এৰি দাই মই বিভতৰ প্ৰিয় আনাই ব্ৰহ্মৰ হলায়ুধ লক্ষ্মী প্ৰিয়জায়া পৰম সুন্দৰ মূৰ দেখা কেনেকায়া অধিকে তুমি প্ৰাণপ্ৰিয়তম নাহিয়ান বান্ধৱ উদ্ধৱ তুমি হম ভকতে সেজানা মোৰ পৰম বান্ধৱ ভকত জনম ৰহিত হব অময়ীবিনে ভকতে নিচিতে কিছু জ্ঞান মই অ ভকতত পৰে ন জানো হোৱা অভকত সমান সখী মোৰ কোনো আছে ময়ো মহভকত ত ফুৰু পাছে পাছে অ মদৰত আছে ব্ৰহ্মাণ্ড যকতৰ ধূলা পৰি প্ৰবিত্ৰ প্ৰত্তৰ কথা ঠাকু ক সম্প্ৰতি সামান্য ভকতৰে শুনামতী লোভে মোহে কামে ক্ৰোধে বিষয়ক্ৰোশে নোচুৱয় মূৰ ভক ককয়ে কুদোষে অসামৰ্থ ভকতি আতি একোৱে নচাৱে ভকত কপাল পুত্ৰ ক যে নাৱে অ ভকতিৰ মহ পাওঁহি মা ভকতিৰ শুনা সখী আশ্ৰৈ যিমা কৰৈ মতভকতি যদ্যপিদুচিতে দহৈ পাতে কটাৰ তথাপে পাপ বন্য যেন মহাবহ্নিক কেঞ্চাৰ সুখানবাচে অৰা আন শুদ্ৰ দেৱ তাত যদি নে দৈ মহী মহসাধাৰ কৰ আমাত ভকতি সেহিহে পৰমসাধা মসাস যিহেতু আমাক মাত্ৰ কৰিলে নিচ এতেকে নোচুৱৈ পাপে পন্য কলে বৰ পৰমুক্তিৰ পাত্ৰ ভৈলহিতৰ কুতৰ্কীপণ্ডিতে যদি নমানেই হাক ঢোলকোবায় উদ্ধ বাহু খন্দাতাৰ বা চাৰো তৰ তোক চিত্ৰ চন্দালকো কৰকতি প্ৰবীত্ৰাৰি ওবেদৰ তত্ৰ কৰি আনি অৰ্জুনতো গীতাত কঢ়ি চাকৃপ তপ জপ পৰম সন্য়াস মহাদানে নপৱে আমাক সাংখ্য যুগতত্ব জ্ঞানে কেৱল ভকতি মাত্ৰ মোক কৰৈৱ কহিলো উদ্ধ বৈতো তোমাতৰ শৈশ্য জগতৰ ধৰ্ম কৰম কৰো ক জানে যুগলে তথাপি প্ৰবিত্ৰ তাৰ নুহিত্ৰনুচিত্ৰ নেৰাই মৃত্যু ভয় জ্ঞানী কৰ্মী ক্ৰদা শ্ৰীদ প্ৰেম ভকতিৰ চিহ্ন শুনি অধে হৰি হৰি বলন্তে লোতকজায় শ্ৰৱে মূৰ কথা শুনন্তেহৰ ৰোমাঞ্চিত জানা তাৰ পৰম পবিত ভৈলচিত ৰাম প্ৰেমেদ বৈচিত গদগদবাণী কতু হাসৈ কটু কান্দৈ মোক প্ৰিয়মানী লাজ এৰি গাৱৈ গুণ নাচে আনন্দতে জগত পবিত্ৰ কৰে হেহিহে ভকতে অমুক লা